Raju Sahu Dangoria আছে আমার সুরজ দিঙ্গিয়া ডাঙ্গরিয়া আছে উৎপল গগৈ ডাঙ্গরিয়া হম অনুরোধ জনায়েছো আমার কিষাণ সেল অসম প্রদেশৰ সন্মানীয় সম্পাদক জুন রাজকুমারে আমার সন্মানীয় সভাপতি ডাঙ্গরিয়াক সম্বোধনা জনাবৰ কাৰণে আগবাহিছে বিভাগৰ আগবহাবলৈ প্ৰাক্তন মন্ত্রী তথা আমার প্রাক্তন আদরণীয় ভাষণ আগবহাবলৈ অনুরোধ কৰিছো সন্মানীয় সভাপতি মহোদয় আমার মাননীয় সভাপতি এখন উপহার দিবলৈ বিচাৰিছে সম্বোধনা দিব বিচাৰিছে বিশিষ্ট ব্যক্তিসকল সেইটো কাৰণে মই কামৰ আদিবাসী কংগ্ৰেছৰ তিনিখন ব্লক কমিটিৰ মাননীয় সভাপতি সন্তু গাজাৰিয়াক আহি মাননীয় সভাপতি এখনি ধূমপান আৰু এখনি গামোচাৰে ৱেলকাম জনাবৰ বাবে অনুৰোধ জনাইছো যোদ্ধা মহিলা ডেপুটি সিএলপি লিডার আমার রকিবুল হুসেন ডাঙ্গরিয়া আমার লোকসভা আজি মৰাণত যি ধৰণৰ মানুহ ওলাই আহিছে মই যথেষ্ট আনন্দিত আৰু হিমাচল প্ৰদেশত আমাৰ বিজয় লাভ কৰাৰ পিছত এতিয়া আমাৰ দলৰ সতীৰ্থসকল কৰ্মীসকলৰ মাজত এটা নতুন উৎসাহ দেখা পাইছোঁ আৰু নিশ্চয় যিদৰে হিমাচল প্ৰদেশত আমাৰ দলে সফলতা লাভ কৰিলে তাত পৰা আমি যথেষ্ট শিকিবলৈ আছে মই ভাবোঁ অসমৰ ক্ষেত্ৰতো হিমাচল প্ৰদেশৰ যে বিধানসভাত যে আমাৰ বিজয় হ'ল আমাৰ অসমৰ কংগ্ৰেছ দলটোক যথেষ্ট তাৰ পৰা শিকিবলৈ আছে আৰু নিশ্চয় অনাগত দিনত আমাৰ এটা গোট হিমাচল প্ৰদেশত গৈ আমাৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী সুখবিন্দৰ সুখু ডাঙৰীয়াক আমি শুভেচ্ছা জ্ঞাপন কৰিম আৰু লগতে তেখেতকো অনাগত দিনত আমাৰ অসমলৈ নিমন্ত্ৰণ জনাম চাওক এই প্ৰথমে এই ভাৰত জোৰো যাত্ৰাৰ আমি এটা নিৰ্বাচন কেন্দ্ৰিক যাত্ৰা নহয় কিন্তু নিশ্চয় এই যাত্ৰাৰ জৰিয়তে আমাৰ লোকৰ সংগঠন আৰু শক্তিশালী হ'ল আমাৰ লোকৰ কৰ্মীসকলৰ মাজত এটা নতুন সাহস দেখা পাইছোঁ আৰু ৰাইজ ওলাই আহিছে স্বতঃস্ফূৰ্তভাৱে ৰাইজ ওলাই আহি তেওঁলোকৰ মুখখন ওপৰত যে হাঁহি এই যাত্ৰাই অসমৰ মানুহৰ আৰু ভাৰতবৰ্ষৰ মানুহৰ মুখখন ওপৰত হাঁহি ঘূৰাই আনিছে সেই হাঁহিটো চাই মই ক'ব পাৰোঁ যে অনাগত দিনত আমাৰ লোকসভাত যথেষ্ট এটা ভাল প্ৰভাৱ পেলাব আপোনালোকে এই ভাৰত জোৰো যাত্ৰাটোত কিন্তু বিজেপিৰ কিছু সংখ্যক লোকে কংগ্ৰেছ জোৰো যাত্ৰা বুলি কৈছে এতিয়া একেখিনি ডাইলগ তেওঁলোকে ডেৰ মাহৰ পৰা কৈ আছিলে একো আৰু ক'বলৈ নাই কেতিয়াবা ক'ব ৰাহুলগিন ডাঙৰীয়া দাড়ি বেছি দীঘল হৈছে কেতিয়াবা ক'ব ৰাহুলগিন ডাঙৰীয়া দৌৰিছে কিয় কেতিয়াবা ক'ব ৰাহুলগিন ডাঙৰীয়া পুচাপ কিয় কৰিছে মানে তেওঁলোকৰ এই ভাৰত জোৰো যাত্ৰাৰ জৰিয়তে বিজেপিৰ ৰাতি টোপনি ভাঙি গৈছে আৰু সেইকাৰণে তেওঁলোকৰ অলপ টোপনি পোৱা নাই জিৰণি পোৱা নাই সেইকাৰণে বিভিন্ন ধৰণৰ অদ্ভুত কথাখিনি ক'বলৈ আৰম্ভ কৰিছে আৰু মূল যে আমাৰ যে মই দেখোঁ যদি সফলতা হৈছে ভাৰত জোৰো যাত্ৰা যিখিনি কথা আমি আগৰ পৰাই কৈ আছিলোঁ যে উন্নয়ন ওপৰত জোৰ দিয়ক আমাৰ এই ভাৰত জোৰো যাত্ৰাৰ হেঁচাত এতিয়া মুখ্যমন্ত্ৰী মহোদয়ে জিলাই জিলাই গৈ উন্নয়নৰ বিভিন্ন ধৰণৰ প্ৰজেক্টৰ ঘোষণা কৰিছে আমি যি যি ৰাস্তাৰ ওপৰত আমি যাত্ৰা কৰিছোঁ সেইখিনি ৰাস্তা যে আপোনালোকৰ জৰিয়তে অসমৰ ৰাইজে গম পালে কি গাঁৱৰ অৱস্থা নাই ৰাস্তা বেয়া আমি গোলাঘাটত যি যাত্ৰা ৰাস্তা ল'লোঁ খুমটাইত সেইখিনি ৰাস্তাৰ ওপৰত এতিয়া মুখ্যমন্ত্ৰী মহোদয়ে আজি কোটি টকাৰ প্ৰজেক্ট দিছে কিন্তু দুৰ্ভাগ্যজনক কথা কি আজিও তেওঁ গুৱাহাটীত যিমান পইচা দিছে ইমান টকা পইচা তেওঁলোকে উজনি অসমত দিয়া নাই গুৱাহাটীৰ প্ৰতি কি বিশেষ তেওঁলোকৰ টান মই নাজানো তাত ফ্লাইঅভাৰ এটাৰ পিছত এটা ফ্লাইঅভাৰ কিন্তু ইয়াত আমাৰ বাগান অঞ্চলৰ ৰাস্তা বেয়া
লড়াছলি স্কুল যাব পারা নাই গাঁও অঞ্চলের রাস্তা বিলাক বেয়া কিন্তু উন্নয়ন ক্ষেত্র ঘোষণা করেছে কিন্তু গুহাটির তুলনাত উজনি হেমাহি করেছে।